মানে আজি মই চাপৰ হেলথ কেয়াৰটোত গৈছিলোঁ, যাই হেনে মই ঔষধ খুজিছিলোঁ যে মোৰ অলপ মাথাটো বিষাই আছে আৰু চৰ্দি জ্বৰ, আপুনি অলপ মোক ঔষধ দিয়ক। তো ঔষধ মোক দিছে, ঔষধ দিয়াৰ পিছত মই এজন মহিলা মানুহ আছিলে, মহিলাজনে যদি সুধিছোঁ যে আপুনি কি ফাৰ্মাচিষ্ট নেকি, বোলে নহয়, তেতিয়া আপুনি মোক ঔষধটো কিয় দিলে, যদি ঔষধটো খোৱাৰ পিছত মোৰ যদি ইনফেকশ্যন হয়, কয় আমি শিকি আহিছোঁ। তো তাৰপিছত মই একচুৱেলি মই আৰ টি আই মাৰি তথ্যটো আগতে পাইছিলোঁ, সেইকাৰণে মই গৈছিলোঁ যে একচুৱেলি বস্তুটো হয় কি নহয়। তো আজি যেতিয়া যি মই এই বস্তুটো প্ৰমাণ পালোঁ যে ফাৰ্মাচিষ্টবিলাকৰ পৰা লাইচেঞ্চ ভাড়া আনি এটা ফাৰ্মাচিষ্টৰ নামত তিনিটা ফাৰ্মাচিষ্ট লাইচেঞ্চ, আৰু তাৰে এটা লাইচেঞ্চ এই চাপৰ হেলথ কেয়াৰত আছিল শহীদুল ইছলামৰ নামত। শহীদুল ইছলামে নিজে এই ফাৰ্মাচিষ্টত কেতিয়াও নবহে। তো যেতিয়া শহীদুল ইছলামৰ নামত যদি এই ফাৰ্মাচিষ্টটো হয়, শহীদুল ইছলাম ইয়াত নিজেই নবহে, ফাৰ্মাচিষ্টখন কেনেকৈ চলে? আৰু ফাৰ্মাচিষ্টটো আছে যে, আৰু লগতে হেলথ কেয়াৰ, আৰু এটা আশ্চৰ্যজনক কথা এইটো হ'ল যে চাপৰ হস্পিটেলৰ এছ ডি এমও কালাম ছাৰ নিজেও এইখন হস্পিটেলত বহে, আৰু কালাম ছাৰৰ ভায়েকৰ দোকান, ভায়েকৰ এই হেলথ কেয়াৰটো হয়। এটা গভৰ্ণমেণ্ট অফিচাৰে এই ধৰণৰ কাম কৰি আছে, বাকী ৰাইজে জানে যে কিদৰে এই কামবিলাক চলি আছে? এটা গভৰ্ণমেণ্ট অফিচাৰ এছ ডি এমও চাপৰ হস্পিটেলৰ ইনচাৰ্জ, তাৰে ভায়েকৰ এই হেলথ কেয়াৰটো, ইয়াত ফাৰ্মাচিষ্ট নাই, ফাৰ্মাচী লাইচেঞ্চ ভাড়া আনি চলাই আছে, আৰু কালাম ছাৰ ইয়াত নিজেও বহে এছ ডি এম ছাৰে। তো মই আজি আপোনালোকৰ মাধ্যমে আমাৰ অসমৰ চি এম ছাৰলৈ অনুৰোধ গোহাৰি জনাই আছোঁ যে ইমিডিয়েটলি এই অবৈধ ফাৰ্মাচীবিলাকৰ ওপৰত এটা একশ্যন ল'ব লাগে। মানুহৰ জীৱন, মানুহৰ হেলথ, মানুহৰ লাইফ লৈ এইবিলাক ইল্লিগেলভাৱে গভৰ্ণমেণ্ট অফিচাৰবিলাক নিজেই বহি যদি এনেকুৱা কাম কৰে, আনগ্ৰেজুৱেট ফাৰ্মাচিষ্ট নোহোৱাকৈ ফাৰ্মাচিষ্ট মেডিচিন বিক্ৰী কৰি আছে, যিকোনো টাইপত মানুহ এটা এক্সিডেণ্ট হৈ মৰি যাব পাৰে। তো ইয়াৰ ওপৰত আমাৰ অসম চৰকাৰৰ আৰু আমাৰ হেলথ চেণ্টাৰৰ ড্ৰাগছ ইন্সপেক্টৰ ছাৰ আহি এই ফাৰ্মাচিষ্টবিলাকক তদন্ত কৰি ইমিডিয়েটলি চিল কৰিব লাগে।